ভাৰতীয় জনতা যুৱ মৰ্চা পশ্চিম জনাই মণ্ডল কমিটিয়া দিনে জৰ'খ আফাদাৰী মেলখুং দিনে ধেমাজি জিলানী চিমেনচাপৰিয়াও থানাই বিহু তলিয়াও ভাৰতীয় যুৱ মৰ্চা পশ্চিম জনাই মণ্ডল কমিটিয়া দলনী সিঙাও থানাই মাখাছে দৈদেনগিৰিফোৰখৌ লানানে গৰাংঠাৰ চাওৰাই মেল লানে যায়। দিনেনি বে সাউরাই মেলাও ফৈগৌ সমাও জানো গনাং লোকসভা বিচাৰকটিনি সমন্দাই সাউরাইনে জাদং। দিনেনি বে হাবাফারিয়াও বাহাগো লাদং ধেমাজি জিলা কমিটি বিজেপিনি আফাদগিরি মুসলিমা রূপা কামান বিথাঙা লগেছে বাহাগো লাবদং পশ্চিম জনাই মণ্ডল কমিটিনি আফাদগিরি শিব দলে আর দলনি গবাং দৈদেনগিরি মাউঠি সদ্রমা বিথাংমনা বাহাগো লাদং। আজি আমার পশ্চিম জনাই মণ্ডলর যুব মৰ্চাৰ বিশেষ সাংগঠনিক সভা হৈছে। ইয়াতে কুক যুৱসকল উৎসাহী দি ওলাই আহিছে আগন্তুক 19 এপ্ৰিল তাৰিখৰ যিটো ভোটিং ভোট দিব লাগে, এইখিনি যাতে আমি সফলভাৱে ৰাইজক দিয়াব পাৰোঁ তাৰ কাৰণে আমি যুৱ মৰ্চাক আমি আলোচনা কৰিছোঁ, নিৰ্দেশনা দিছোঁ যাতে ৰাইজে এইবাৰ আকৌ তৃতীয়বাৰৰ কাৰণে নৰেন্দ্ৰ মোদীজীক যাতে পুষ্টিৰভাৱে ভোট দি পিনি তেখেতক তৃতীয়বাৰৰ কাৰণে যাতে প্ৰধানমন্ত্ৰী বনাব পাৰে তাৰ কাৰণে আমি আলোচনা কৰিছোঁ। আমি আগন্তুক ইলেকশ্যনৰ কাৰণেতো আমি আৰম্ভ কৰিলোৱে, আমি এতিয়া বুটে বুটে যাম। বুটত আমাৰ পৃষ্ঠা প্ৰমুখ আছে, এটা এটা পৃষ্ঠাৰ এটা প্ৰমুখ দিয়া হৈছে। এই প্ৰমুখবিলাকে ঘৰে ঘৰে গৈ পিনি আহ্বান জনাব, আমাৰ মোদীজীক ভোট দিবৰ কাৰণে আহ্বান জনাব, আৰু এই পৃষ্ঠাপ্ৰমুখক লগত আমি বুথ কমিটি এড কৰি দিয়া হৈছে। বুথ কমিটিয়ে অন্য বাহিনী হিচাপে লগত লৈ যাব আৰু বুথ বাহিনীৰ লগত আমাৰ মণ্ডল সমিতি আছে, মণ্ডল সমিতিয়েও তাতে সহযোগ কৰি পিনি আমি পৃষ্ঠাপ্ৰমুখলৈ যোৱাৰ ব্যৱস্থা কৰিছোঁ। আমাৰতো 100% একোহে গতাংশ আমি জিকাটো আমি এতিয়ালৈকে আপোনালোকে দেখিছে বিরোধীয়ে এতিয়ালৈকে প্রার্থী ঘোষণা কৰিব পৰা নাই, কংগ্রেসে এতিয়ালৈকে প্রার্থী ঘোষণা কৰিব পৰা নাই, এতিয়ালৈকে আমি মানে বিনা প্রতিদ্বন্দ্বিতাৰে জিকি আছো বুলি আমি ধৰি লৈছো। আপোনালোকে জানে আমাৰ লোকসভা নির্বাচন সমাগত আৰু লোকসভা নির্বাচনত আমি পোনপ্রথমে কৈছো আমাৰ পার্টিজন বিপুল ভোটত জয়ী হ'ব, আমাৰ বিরোধী নাই। কথাটো হ'ল কি, পশ্চিম জনাই মণ্ডল ভাৰতীয় জনতা পাৰ্টিৰ অন্তৰ্গত আমাৰ 6টা মৰ্চা আছে। এই 6টা মৰ্চাৰ আমি আজি পুনৰীক্ষণ কৰিছোঁ। আমাৰ লোকসভাৰ পালৰ পৰা মণ্ডলৰ প্ৰভাৰী হিচাপে ৰঞ্জিত পেগু ডাঙৰীয়া আজি উপস্থিত আছিল, তেখেতৰ সৈতে বহি আলোচনা কৰি আমি 6টা মৰ্চা পুংখানুপুংখভাৱে আলোচনা কৰিছোঁ। তেখেতসকলৰ কমিটিটো শক্তিশালী বাবে সক্ৰিয় হৈ আছে নাই সেইখিনিও আজি আমি তেওঁলোকক পৰ্যালোচনা কৰিছোঁ আৰু তেওঁলোকৰ লগত বহি আগন্তুক দিনত আমাৰ দলে কৰিবলগীয়া যিখিনি ষ্টেপ পৰিকল্পনা ষ্ট্ৰেটেজি আমি আজি বনাই পেলাইছোঁ আৰু আমি আশাবাদী আমি 100% আমি জিকিম আৰু গোটেই জনসাধাৰণ ৰাইজৰ লগত আছে, বিজেপিৰ লগত আছে আৰু আমাৰ দলে 100% জিকিব আৰু নৰেন্দ্ৰ মোদী আকৌ ভাৰতৰ পুনৰ প্ৰধানমন্ত্ৰী হ'ব। আমাৰ আজি সভাটো খুব জেনেৰেল মিটিং নাছিলে, আমাৰ বিশেষ সাংগঠনিক সভা আছিলে। আমাৰ আগন্তুক লোকসভা ইলেকশ্যনত কিদৰে আমাৰ যুৱচামে যোগদান কৰিব এই বিষয়ে আমাৰ ভালকৈ আলোচনা হৈছে আৰু পলিচি মেকিং এইবিলাক কৰা হৈছে। মানে এইবাৰটোতো আমি লোকসভা ইলেকশ্যনত এনে বিশেষ কিবা নাই, মানে প্ৰতিদ্বন্দ্বী নাই আমাৰ লগত, আপোনালোকে গম পাইছে আজি তাৰিখলৈকে বিৰোধী দলে কেণ্ডিডেট দিব পৰা নাই। গতিকে এইটো লক্ষ্যটো লৈ আমি ভালকৈ আমাৰ ভাগে আমি প্ৰিপাৰেশ্যনটো হৈছোঁ। যুৱশক্তিভাৱে আমাৰ প্ৰস্তুতি খুব ভালকৈ আমাৰ প্ৰস্তুতি চলি আছে আৰু আমাৰ বিজেপিত আজি ইলেকশ্যন ওচৰ চাপিছে বোলে নহয়, আমি গোটেই বছৰে বিজেপিৰ কাৰ্যকৰ্তাই সমাজৰ কাৰণে কাম কৰি থাকে, আপোনালোকে দেখি থাকে যিকোনো সমাজৰ কামবিলাকত আমি জড়িত আছে। গতিকে আমাৰ ইমান এতিয়া ইলেকশ্যন ওচৰ চাপিছে বুলি ইমান কাম কৰিবলগীয়া নাথাকে, যিবিলাক আমি অলপ শুধৰাই আছে। গতিকে আমি যিকোনো টাইমত গোটেই বছৰৰে আমাৰ বিজেপি কাৰ্যকৰ্তাখিনি কাম কৰি থাকোঁ।